Hello everyone, welcome to Assamese classroom and myself Ankur. So in this video today we will discuss about the question and answer of the chapter Madam Rides the Bus. So ইয়াতে তোমালোকৰ thinking about the text যিখিনি আছিল সেইখিনি আজি আমি ডিসকাস কৰিম। তো চাই লওঁ কি আছে। First question to আছে কি What was Vali's deepest desire? Find the words and phrases in the story that tells you this. তো ভালিৰ যিটো উচ্চাকাংক্ষা আছিলে বা ইচ্ছা আছিলে সেইটো কি আছিলে সুধিছে আৰু কোনকেইটা ৱৰ্ডছে বা ফ্ৰেজে আমাক সেই ষ্টৰিটোত সেই তাইৰ ভালিৰ উচ্চাকাংক্ষাৰ বিষয়ে কৈছে বা সেইকেইটা ইউজ কৰি অথৰে ক'বলৈ বিচাৰিছে তো সেইটো সুধিছে আমাক তো আমি জানোৱে যে ভালিৰ ডিপেষ্ট ডিজায়াৰ যিটো উচ্চাকাংক্ষা আছিলে বা ইচ্ছা আছিলে বা অভিলাষ আছিলে সেইটো কি আছিলে বাছত যোৱা তো আনচাৰটো চাই লওঁ আমি এবাৰ ভালিছ ডিপেষ্ট ডিজায়াৰ ৱাজ টু গ' অন এ বাছ ৰাইড তো বাছ ৰাইডৰ এটাত যোৱাটো তাইৰ কি আছিলে বা বাছ যাত্ৰা কৰাটো তাইৰ ইচ্ছা আছিলে বা অভিলাষ আছিলে দ্য ৱৰ্ডছ এণ্ড ফ্ৰেজেছ ইন দ্য ষ্টৰি ডেট টেলছ ডিজাৰ তো ষ্টৰিটোত যিকেইটা ৱৰ্ড আৰু ফ্ৰেজে আমাক সেইটো কৈছে বা আমি য'ৰ পৰা সেইটো গম পাইছোঁ সেইকেইটা হৈছে কি চ'ৰ্চ অফ আনএণ্ডিং জয় কমা ষ্টিয়াৰ উইথফুলি এণ্ড কিণ্ডল ইন হাৰ লঙিংছ ড্ৰিমছ এণ্ড হোপছ তো সেইকেইটা চ'ৰ্চ অফ আনএণ্ডিং জয় ষ্টিয়াৰ উইথফুলি এণ্ড কিণ্ডল ইন হাৰ লঙিংছ ড্ৰিমছ এণ্ড হোপছ সেইকেইটাই কি কৈছে ভালিৰ সেই ডিপেষ্ট ডিজায়াৰ যিটো অভিলাষ আছিলে বাছত যোৱাৰ সেইটো কথা আমাৰ আগত পৰ্ট্ৰে কৰিছে বা ৰিভিল কৰিছে তো নেক্সট কুৱেশ্যনটো চাওঁ How did Vali plan her bus ride? What did she find out about the bus and how did she save up the fare? তো ভালিয়ে তাইৰ যিটো প্লেন আছিলে বাছ ৰাইডিং কৰা বা বাছত যোৱাৰ সেই বাছ ৰাইড কৰিবৰ কাৰণে কেনেকৈ পৰিকল্পনা কৰিছিলে হোৱাট ডিড চি ফাইণ্ড আউট এবাউট দ্য বাছ তো বাছখনৰ বিষয়ে তাই ডিটেইলছ কেনেকৈ গম পাইছিলে এণ্ড হাউ ডিড চি ছেভ আপ দ্য ফেয়াৰ তো বাছৰ ভাড়াটো যিটো 60 পইচা বাছৰ ভাড়া থাকে সেইটো তাই কেনেকৈ কালেক্ট কৰিছিলে বা সংগ্ৰহ কৰিছিলে সেইটো আমাক সুধিছে তো আমি আগতে গম পাইছিলোঁ যে তাইৰ ওচৰ চুবুৰীয়াবিলাকৰ পৰা খবৰ লৈছিলে কেনেকৈ বাছত যায় কি কথা তো আমি আনচাৰটো চাই লওঁ আগৰ ভিডিঅ'টোত এটা আনচাৰ এটা কৰোঁতে আমি সেইবিলাক পাইছিলোঁ তো চাই লওঁ আমি কি আছে Over many days and months, Vali tried to listen to her neighbors to get information about the bus journey. তো এমাহ ধৰি বহুত দিন ধৰি কি কৰিছিলে ভালিয়ে তাইৰ ওচৰ চুবুৰীয়া যিবিলাকে বাছখন ৰেগুলাৰলি নিয়মিতভাৱে ইউজ কৰে তেওঁলোকৰ পৰা কি কৈছিলে বাছ জাৰ্ণিৰ কথা বাছ ভ্ৰমণৰ কথা জানিছিলে বা শুনিবলৈ যত্ন কৰিছিলে চি উড আস্ক সাম ডিসক্ৰিট কুৱেশ্যনছ টু গেট মোৰ ডিটেইলছ তো কিছুমান তাইক সাৱধানে কিছুমান প্ৰশ্ন সুধিছিলে মোৰ ইনফৰমেশ্যন গোটাবৰ কাৰণে বা বেছি খুটি নাটি মাৰি সেই ইনফৰমেশ্যনবিলাক গোটাবৰ বাবে দাস এনেদৰে she got information about distance of the town from her village and total journey time the bus usually took তো বাছখনে কিমান সময় লয় গাঁৱৰ পৰা টাউনলৈ ভ্ৰমণ কৰিবলৈ আৰু গাঁৱৰ পৰা টাউনলৈ কিমান দূৰত্ব সেইটো কথা সেই মানুহবিলাকৰ লগত কথা পাতি গম পাইছিলে তো তাৰ পাছতো যিটো ভালি আছে তোমালোকে সেইটো পেৰেগ্ৰাফ এটা কৰি লিখি ল'ব পাৰিবা তো সেইটো চাওঁ আমি কেনেকৈ ভালিয়ে পইচাখিনি কালেক্ট কৰিছিলে ভালি ছেভড ইচ এণ্ড এভৰি পেনি চি গট ৰেজিষ্টিং অল টেম্পটেশ্যন টু বাই পেপাৰমিণ্টছ টয়জ এটচেট্ৰা তো ভালিয়ে কেনেকৈ সংগ্ৰহ কৰিছিলে বা গোটাইছিলে যে তাই হাতলৈ যিমান কইনছ আহে বা টকা পইচা আহে চব সংগ্ৰহ কৰি গৈছিলে ৰেজিষ্টিং অল টেম্পটেশ্যন সকলো প্ৰলোভন তাই ৰেজিষ্ট কৰিছিলে দূৰ কৰিছিলে to buy peppermints, toys, etc. and even a ride on the merry-go-round at the village annual fair so as to save 60 paise. তো 60 পইচাটো বচাবৰ কাৰণে তাই কি কৈছিলে তাই যিবিলাক সৰু ল'ৰা ছোৱালী সাধাৰণতে প্ৰলোভন থাকে ইচ্ছা থাকে পুতলা কিনা বেলুন কিনা আৰু ইভেন তাই গাঁৱৰ সেই যিখন মেলা হৈছিলে তাত মেৰি গো ৰাউণ্ড বা যিটো খেলত তাই অংশগ্ৰহণ নকৰাকৈ আছিলে দিছ ৱাজ এ ছিক্ৰেট ট্ৰিপ হুইচ চি হেড প্লেণ্ড উইদাউট দ্য নলেজ অফ হাৰ মাদাৰ আৰু এই যিটো ট্ৰিপ বাছত যিটো গৈছিলে সেইটো তাই মাকক গম নোপোৱাকৈ বা মাকে নজনাকৈ তাই মনে মনে গৈছিলে তো সেইটো এটা ছিক্ৰেট ট্ৰিপ আছিলে হ'ল তো নেক্সট কুৱেশ্যনটো চাওঁ হোৱাট কাইণ্ড অফ এ পাৰ্চন ইজ ভালি তো ভালি কেনেকুৱা টাইপৰ ছোৱালী আছিলে টু আনচাৰ দিছ কুৱেশ্যন পিক আপ দ্য ফলোয়িং চেণ্টেঞ্চেছ ফ্ৰম দ্য টেক্সট ডেট ফিল ইন দ্য ব্লেংকছ এণ্ড দ্য ৱৰ্ডছ ইউ ফিল ইন আ ক্লোজ টু ইয়'ৰ আনচাৰ তো ভালি কেনেকুৱা আছিলে সুধিছে আৰু তাক আমাৰ তলতে কি দিছে তাতে ফিল ইন দ্য ব্লেংকছ মানে খালী ঠাই পূৰাবলৈ দিছে তো মই সেইটা তোমালোকক ইটালিক্স কৰি ৰেড কৰি দিছোঁ একেবাৰতে তো সেইকেইটা হ'ব মানে সেইটো চেণ্টেঞ্চটোৰ লগত কোনটো ফ্ৰেজ আছিলে বা কোনটো ৱৰ্ডছ আছিলে চেপ্টাৰটোৰ পৰা বিচাৰিব কৈছে আৰু সেইটোৱে আমাক ভালি কেনেকুৱা ছোৱালী আছিলে সেইটো আনচাৰটো দিয়াত সহায় কৰিব বুলি কৈছে তো আমি চাই লওঁ প্ৰথমটো আছে কি ষ্টপ দ্য বাছ এণ্ড এ টিনি হেণ্ড ৱাজ ৰেইজড কমাণ্ডিংলি তো সেইটো চেপ্টাৰটো আছেই তোমালোকে চাই ল'বা য়েছ আই চিম্পলি হেভ টু
go to town তো এই simply have to go to town to simply have to তোমালোকে fill in the blanks কৰিব লাগিব next to তেনেকৈ there is nobody here who is a child তো who is a child to তোমালোকে কি কৰিব লাগিব blanks to মানে খালি ঠাইটো পুৰাব লাগিব who is a child next to কি আছে never mind she said I can get on by myself তো ইয়াতে get on by myself to কি কৰিব লাগিব তোমালোকে সেই খালি ঠাইটো পুৰাব লাগিব তাৰ পাছতে আছে কি she said hardly সেইটো হাৰ্ডলিটো তেনেকৈ তোমালোকে ফিল আপ দ্য ব্লেংকছ মানে যিটো খালী ঠাই আছে সেইটো পূৰ কৰিব লাগিব দেন নেক্সটটো আছে ইউ নিড নট বডাৰ এবাউট মি আই কেন টেক কেয়াৰ অফ মাই চেল্ফ তেওঁ সেই মহিলাগৰাকীক যে কৈছিলে আপুনি মোৰ কথা চিন্তা কৰিব নালাগে মই নিজৰ কেয়াৰ নিজে ল'ম তো সেইটো চেপ্টাৰটোতে আছেই আমি জাষ্ট সেই ব্লেংকছ খালী ঠাই যিটো দিছে সেইটো এই কেন টেক কেয়াৰ অফ মাই চেল্ফটো দি ফিল আপ কৰিব লাগিব তেনেকৈ নেক্সটটো আছে কি দেন চি টাৰ্ণ টু দ্য কণ্ডাক্টৰ টু এণ্ড ছেইড ৱেল ছাৰ আই হোপ টু চি ইউ এগেইন তো সেই বাছৰ পৰা নামিবৰ সময়ত আপোনাক আকৌ লগ পাম বুলি যে কৈছিলে তো তাতে ইয়াতে তোমালোকে টু চি ইউ এগেইনটো ফিল আপ দ্য ব্লেংকছ কৰিব লাগিব মানে খালী ঠাই পূৰাব লাগিব তো আনচাৰটো আমি লিখি দিছোঁ শ্বৰ্টকৈ লিখি দিছোঁ মোৰ বহুত ভালি কেনেকুৱা আছিলে ভালি এপিয়াৰ্ছ টু বি এ কনফিডেণ্ট চাইল্ড she doesn't like people making a fun at her or feeling pity at her because she is a child তো ভালি এগৰাকী এজনী কেনেকুৱা ছোৱালী আছিলে খুব কনফিডেণ্ট ছোৱালী আছিলে আত্মবিশ্বাসী আছিলে অভাৰ কনফিডেঞ্চ দেখাইছিলে বুলি আমি আগৰ যিটো ভিডিঅ'ত আনচাৰবিলাক কৈছিলোঁ তাত আমি পাইছিলোঁ আৰু তাইক বাহিৰৰ কোনোবা ষ্ট্ৰেঞ্জাৰে দিয়া অপৰিচিত ব্যক্তিয়ে দিয়া বস্তু নল'বলৈ হয়তো শিকোৱা হৈছিল বুলি আমি আগৰ আনচাৰটো কৈছোঁ তো সেইটো মই ইয়াতে লিখি দিয়া নাই সেইবাবে তো কি কৈছে she doesn't like people making a fun at her or feeling pity at her because she is child তো সৰু ল'ৰা ছোৱালী বা চাইল্ড হোৱাৰ বাবে তাইক কোনোবাই পুতৌ কৰা বা তাইক ধেমালি কৰাটো তাই বিচৰা নাছিলে she is very careful and not to talk to strangers during her journey তাই খুব সাৱধান আছিলে আৰু তাই ভ্ৰমণৰ সময়ত কি কৈছিলে অপৰিচিত ব্যক্তিৰ লগত সাধাৰণতে কথা পাতিবলৈ বিচৰা নাছিলে সেইটো হ'ল মই আকৌ এবাৰ কৈ দিছিলোঁ Vali appears to be a confident child. She doesn't like people making a fun at her or feeling pity at her because she is a child. Full stop. She is very careful and not to talk to strangers during her journey. So next to Sami ki ase. Why does the conductor refer to Vali as madam? So here ami agor video tut enokota answer question paisilu. To Vali kyo madam boli koisile. Ketu ami answer to sai disu. Ki agor answer to khoti ki hobo? Holo moi pohi disu ebar. Vali is trying to behave more mature than her age. To tai nijor boyokhotke olop মেচিয়ৰ নিচিনা আগবঢ়া নিচিনা প্ৰাপ্তবয়স্ক নিচিনা ব্যৱহাৰ কৰিছিলে চি ইজ ট্ৰাইং টু লুক অভাৰ কনফিডেণ্ট এণ্ড মেচিয়ৰ্ড তো অভাৰ কনফিডেণ্ট আৰু প্ৰাপ্তবয়স্ক যেন তাইক নিজকে এটা লুক দিবলৈ যত্ন কৰিছিলে দ্য কণ্ডাক্টৰ ইজ এমিউজড এট হাৰ বিহেভিয়াৰ এণ্ড ইন এন ইফৰ্ট টু টিজ ভালি হি কলছ আ মেডাম তো তাইৰ যিটো বিহেভিয়াৰ সৰু ছোৱালীজনী হৈ ইমান ডাঙৰ নিচিনা বিহেভ কৰা যিটো ষ্টাইল আছিলে সেইটো বিহেভিয়াৰটো দেখি তাইক জোকাবলৈ বা ধেমালি কৰিবলৈ কণ্ডাক্টৰজনে কি বুলি কৈছিলে মাডাম বুলি কৈছিলে হ'ল তো নেক্সটটো চাওঁ Why does Vali refuse to look out the window on her way back? তো ঘূৰি যাওঁতে কিয় ভালিয়ে বাহিৰলৈ চাবলৈ বিচৰা নাছিলে বা খিৰিকীৰে বাহিৰলৈ চাবলৈ বিচৰা নাছিলে কাৰণ আমি সেইটো পাইছিলোঁ যে সেই গৰুটো যেতিয়া মৰি থকা গৰুটো দেখিছিলে তাই সেই মেমৰিটোৱে বাৰে বাৰে তাইৰ মনত খুন্দি আছিলে তো সেইটোৰ বাবে তাইৰ বহুত দুখ লাগিছিলে আৰু বাহিৰলৈ চাবলৈ বিচৰা নাছিলে তো আনচাৰটো আমি চাওঁ কি আছে Vali refused to look out of the window on her way back as she saw the dead body of the cow which was running towards the bus when she was going to town তো তাই কিয় বাহিৰলৈ চাবলৈ বিচৰা নাছিলে যে তাই এটা ডেড বডি দেখিছিলে কাৰ ডেড বডি অফ দ্য কাউ গৰু এটাৰ হুইচ ৱাজ ৰানিং টুৱাৰ্ডছ দ্য বাছ ৱেন চি ৱাজ গয়িং টু টাউন যিটো প্ৰথম যেতিয়া তাই টাউনলৈ গৈছিলে তেতিয়া তাক দেখি গৈছিলে দৌৰি আহি থকা দিছ মেড হাৰ ছেড এণ্ড ফ্ৰাইটেন এণ্ড দিছ মেমৰি ৱাজ হাণ্টিং হাৰ আৰু এইটোৱে কি কৰিলে তাইক খুব দুখ দিলে আৰু ভয়ো খালে তাই লগতে সেই যিটো ডেড বডিটো কাউটোৰ গৰুটোৰ ডেড বডিটো দেখি তাই যিটো বেয়া লাগিছিলে সেই মেমৰিটোৱে তাইক বাৰে বাৰে মনত খুন্দিয়াই থাকিলে হ'ল নেক্সটটো চাওঁ What does Vali means when she says, I was just agreeing with you what you said about things happening without our knowledge? তো সেই মাক আৰু খুৰীয়েক নে পেহীয়েকে তেওঁলোকে কথা পাতি থাকোঁতে যে ভালিয়ে কৈছিলে সমৰ্থন জনাইছে বুলি সেইটোৰ কথা ভালিয়ে কি বুজাইছে সেইটো বিচাৰিছে ভালিয়ে কি বুজাবলৈ সেইটো কৈছিলে সেইটো সুধিছে তো সেইটো আমি চাওঁ while making this statement Vali was trying to hide the fact about her bus ride তো সেইটো কথা ক'বলৈ গৈ ভালিয়ে কি কৈছিলে তাই যে বাছ ৰাইডিং কৰিছিলে বাছত যে ভ্ৰমণ কৰিছিলে সেইটো কথা লুকুৱাবলৈ যত্ন কৰিছিলে চি ৱাজ অলছ' ফিলিং ইলেটেড এট মেকিং এ ছাকচেছফুল এটেম্প্ট এট হাৰ প্লেন আৰু তাই কি কৈছিলে বহুত ভালো অনুভৱ কৰিছিলে কিয়নো তাই এটেম্পটো যিটো প্লেনটোৰ পৰিকল্পনা কৰিছিলে সেইটোত তাই সফল হৈছিলে হ'ল সেইটো মই আনচাৰটো আকৌ এবাৰ পঢ়ি দিছোঁ while making this statement Vali was trying to hide the fact about her bus ride she was also feeling elated at making a successful attempt at her plan হ'ল
ফিলিং হেপিও লিখিব পাৰা তোমালোকে ইলেটেডৰ ঠাইত যদি টান পোৱা নেক্সটটো চাওঁ আমি The author describes the things that Valley sees from a 8 years old's point of view. Can you find evidence from the text for his statement? তো অথৰজনে কি কৈছিলে যে ভালি 8 years ছোৱালীজনীৰ নিচিনা কিছুমান ব্যৱহাৰ আছিলে তো সেইবিলাক আমি কেনেকৈ ষ্টৰিটোৰ পৰা পাওঁ তো আমি কৈছিলোঁ যে সৰু ল'ৰা ছোৱালীবিলাকে যেনেকৈ পেপাৰ মিন্স টয়জ বেলুন চলে প্ৰলোভন থাকে তেনেকৈ ভালেও আছিলে ঠিক তেনেদৰে বাছখনত যাওঁতে বাছৰ কালাৰবিলাকত সৰু ল'ৰা ছোৱালীবিলাকৰ যেনেকুৱা এটা অনুভৱ কৰে ভালকৈ চাই যায় এইটো কেনেকুৱা কালাৰ সেইটো কেনেকুৱা কালাৰ তো ভালেও তেনেকৈ চাই গৈছিলে বাহিৰলৈ চাই তাই খুব ভাল পাইছিলে গতিকে আমি আনচাৰটো চাই লওঁ য়েছ হয় ফৰ ইনষ্টেঞ্চ মানে উদাহৰণস্বৰূপে ৱেন দ্য অথৰ চেজ যেতিয়া আমাক চেপ্টাৰটোৰ অথৰে কৈছে চি ৱাজ ফেচিনেটেড বাই দ্য বাছ তাই বাছখনৰ দ্বাৰা কি হৈছিলে আকৰ্ষিত হৈছিলে এণ্ড ৱাচিং দ্য বাছ ফিল্ড উইথ এ নিউ ছেট অফ পিপুল ইচ টাইম ৱাজ এ চ'ৰ্চ অফ আনএণ্ডিং জয় ফৰ হাৰ আৰু বাছখনত নতুন নতুন মানুহ সদায় পেচেঞ্জাৰবিলাক দেখি থকাটো কি আছিলে তাই এটা শেষ নোহোৱা আনন্দৰ উৎস নেক্সট কি আছে ৱেন দ্য অথৰ ডেছক্ৰাইবছ দ্য বাছ যেতিয়া বাছখন অথৰজনে ডেছক্ৰাইব কৰিছিলে হি ষ্ট্ৰেছেছ দ্য কালাৰ and looks of the new bus like silver because a child attracted to color তো কি কৈছে যে যেতিয়া অথৰজনে বাছখন ডেছক্ৰাইব কৰিছে বাছখনৰ যেতিয়া বৰ্ণনা দিছে হি ষ্ট্ৰেছেছ দ্য কালাৰৰ ওপৰত গুৰুত্ব দিছে কিয়নো সৰু ল'ৰা ছোৱালীয়ে সেই কালাৰৰ ওপৰত গুৰুত্ব দিয়ে কালাৰটো কেনেকৈ লাইক চিলভাৰ আৰু কি কৈছিলে গ্ৰীণ বুলি কৈছিলে তেনেকৈ অলপ বগা সেনেকুৱাও কৈছিলে দেন দ্য ছিটছ ৱেৰ ছফ্ট এণ্ড লাক্সাৰিয়াছ সেইটো আমি ইনষ্টেঞ্চ পাইছোঁ কিতাপত যে ছিটবিলাক কোমল আৰু আৰামদায়ক আছিলে দ্য ডেছক্ৰিপশ্যন ডেট দ্য অথৰ গিভছ ৱেন ভালি লুকড আউটছাইড is also a typical of an 8-year-old older পাছত চাইল্ড এটা লিখি ল'ব পৰা তো কি কৈছে দ্য ডেছক্ৰিপশ্যন ডেট দ্য অথৰ গিভছ ৱেন ভালি লুকড আউটছাইড ইজ অলছ' এ টিপিকেল অফ এন 8-year-old তো ভালিয়ে যেতিয়া বাহিৰলৈ চোৱাৰ যিটো ডেছক্ৰিপশ্যন দিছে অথৰে আমাক চেপ্টাৰটোত সেইটো সাধাৰণতে 8 বছৰীয়া 10 বছৰীয়া 9 বছৰীয়া চিলড্ৰেনবিলাকে কৰা বিহেভ এটাকে বৰ্ণনা এটাকে দিবলৈ যত্ন কৰিছে The blue sky and acres of green field show the enthusiasm of a child. তো আকাশখন দেখিছিলে তেনেকৈ বাছত যাওঁতে একৰ্ছ অফ গ্ৰীণ ফিল্ডছ সেই সেউজীয়া পথাৰবিলাক দেখিছিলে সেইবিলাকে ছোৱালীজনীৰ মনত এটা কি দিছিলে উদ্যম এটা দিছিলে দেখি ভাল লাগিছিলে এক্সাইটেড হৈ গৈছিলে তো সেইটো সাধাৰণতে কাৰ হয় বাহিৰলৈ চাই খুব ফূৰ্তি পায় কোনবিলাকে সাধাৰণতে সৰু ল'ৰা ছোৱালীবিলাকে তো ভালিৰ সেইটো হেবিটো আছিলে A cow running in front of the bus fascinated the child, whereas the sight of the dead cow brought tears in her eyes and she refused to look outside the window on her return journey. তো গৰুটো যেতিয়া খুব দৌৰি আহি আছিলে বাছখনৰ পিনে বাকীবিলাক মানুহে কোনো হহা নাছিলে কিন্তু ভালিয়ে হাঁহিছিলে বা ফূৰ্তি পাইছিলে কিয় বা সেইটোৱে আকৰ্ষিত কৰিছিলে কিয়নো যে সেইটো সেই দৃশ্যটোৱে তাইক আমোদ দিছিলে সেইটো এটা সৰু ল'ৰা ছোৱালীৰ ব্যৱহাৰ ঠিক তেনেকৈ যেতিয়া গৰুটো মৰিলত তাই দেখিছিলে তাই খুব দুখ লাগিছিলে সেইটো মৰিটোৱে মনত খুন্দি আছিলে সেইটো সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত খুব হয় দিছ অলছ' ডেছক্ৰাইব দ্য বিহেভিয়াৰ অফ এন 8-year-old চাইল্ড টু গতিকে সেই যিটো গৰুটোক দেখাৰ পিছত যিটো বিহেভ কৰিছিলে সেইটো 8 বছৰীয়া ছোৱালী এজনীৰ ব্যৱহাৰৰ পৰিচয় এটা আমাক বা বৰ্ণনা এটা আমাক দিয়ে তো সেইটো হ'ল ভালি কেনেকৈ এজনী সৰু ছোৱালী 8 বছৰীয়া ছোৱালীৰ ডেছক্ৰিপশ্যনটো অথৰাই দিবলৈ যত্ন কৰিছে সেইটো মই আকৌ এবাৰ পঢ়ি দিছোঁ Yes, for instance, when the author says she was fascinated by the bus and watching the bus filled with a new set of people, each time was a source of unending joy for her. When the author describes the bus, he stresses the color and the looks of the new bus like silver because a child is attracted to color. The seats were soft and luxurious. The description that the author gives when Wally looked outside is also typical of an 8-year-old. The blue sky and acres of green field show the enthusiasm of a child. A cow running in front of the bus fascinated the child, whereas the sight of the dead cow brought tears in her eyes, and she refused to look outside the window on her return journey. This also describes the behavior of an 8-year-old child too. So, সেইবিলাকেই হ'ল তোমালোকৰ সেই থিংকিং এবাউট দ্য টেক্সটত থকা কুৱেশ্যন আনচাৰবিলাক তো আশা কৰিছোঁ এইবিলাক তোমালোকৰ বাবে হেল্পফুল সহায়ক হ'ব গতিকে চাই ল'বা এবাৰ আৰু থেংক ইউ অল